নমস্কাৰ সকলোকে, নতুন এটা ভিডিঅ'লৈ স্বাগতম জনাইছোঁ। এই আপোনালোকে চাই আছে আসামিজ এডুকেশ্যনেল জ্ঞান ইউটিউব চেনেল। মই অনুপম দাস, এছিষ্টেণ্ট টিচাৰ। আজি শিক্ষা বিভাগৰ কাৰণে বা শিক্ষকসকলৰ কাৰণে এক গুৰুত্বপূৰ্ণ খবৰ আছে, যিটো অফিচিয়েল খবৰ। মই আপোনালোকক শ্বেয়াৰ কৰিবলৈ চেষ্টা কৰিম। গতিকে সমূহ শিক্ষক ছাৰ্ভেটো বা যিসকলৰ প্ৰয়োজনীয় ভিডিঅ'টো শেষলৈকে চাবৰ কাৰণে অনুৰোধ জনালোঁ। পোনপ্ৰথমতে আপোনালোকক ইয়াৰ জনাব বিচাৰিছোঁ যে যিসকল শিক্ষকে ইতিমধ্যে ট্ৰান্সফাৰৰ কাৰণে আবেদন কৰিছিলে, সেইসকল শিক্ষকৰ কাৰণে খুব গুৰুত্বপূৰ্ণ খবৰ যে আজি শিক্ষা বিভাগে এখন অফিচিয়েল লেটাৰ জাৰি কৰিছে, যিখন লেটাৰত লিখা আছে যে 2022 চনৰ 30 নৱেম্বৰলৈকে যিসকলে অনলাইন পৰ্টেল যোগেদি ট্ৰান্সফাৰ আবেদন কৰিছিলে, এপ্লাই কৰিছিলে, সেইসকলক ফাৰ্ষ্ট ফেজ হিচাপে গণ্য কৰা হ'ব। আৰু 1 ডিচেম্বৰৰ পৰা 31 ডিচেম্বৰ 2022 চনলৈকে, মানে এই বৰ্ষৰ 31 ডিচেম্বৰলৈকে যিসকলে আবেদন কৰিব সেইসকলক দ্বিতীয় পৰ্যায় বা ছেকেণ্ড ফেজ হিচাপে গণ্য কৰিব। আৰু প্ৰথমতে ফাৰ্ষ্ট ফেজৰ যিখিনি ট্ৰান্সফাৰ কাম কাজ কৰা হ'ব আৰু তাৰপিছত দ্বিতীয় পৰ্যায়ৰ যিখিনি ট্ৰান্সফাৰ কাম কাজ কৰিব আৰু সেইখিনি দ্বিতীয় পৰ্যায়ত যিসকলে পৰিব, মানে 1 ডিচেম্বৰৰ পৰা 31 ডিচেম্বৰলৈকে যিসকলে আবেদন কৰিব সেইসকলৰ কাম কাজখিনি 31 মাৰ্চ 2023 বৰ্ষৰ ভিতৰত শেষ কৰিব। গতিকে এই চলিত শিক্ষাবৰ্ষৰ ভিতৰতে সকলো ফাৰ্ষ্ট ফেজ আৰু ছেকেণ্ড ফেজ যিসকল এপ্লিকেণ্টে মানে আমি ট্ৰান্সফাৰ এপ্লাই কৰিব সকলোৰে কাম কাজ সম্পূৰ্ণ হ'ব। এপ্লিকেণ্টছ ফৰ জেনেৰেল ট্ৰান্সফাৰ অৰ ছিংগল ট্ৰান্সফাৰ ইণ্টাৰ ডিষ্ট্ৰিক্টছ ৰিচিভ টিল 30 নৱেম্বৰ 2022 শ্বেল বি ট্ৰিটেড এজ ফ্ৰেচ ওৱান ট্ৰান্সফাৰ এপ্লিকেশ্যনছ। দিছ এপ্লিকেশ্যন শ্বেল বি ফাৰ্ডাৰ প্ৰচিড ফৰ ডিছপ'জেল। কৈছোঁৱেই যে আপোনালোকক 2022 বৰ্ষৰ 30 নৱেম্বৰলৈকে আবেদন কৰাখিনি ফাৰ্ষ্ট ফেজ হিচাপে গণ্য কৰিব আৰু তেওঁলোকৰ কামখিনি প্ৰথমতে কৰিব। আৰু দ্বিতীয়তে এপ্লিকেণ্টছ ৰিচিভ ফ্ৰম 1 ডিচেম্বৰ 2022 টিল 31 ডিচেম্বৰ 2022 শ্বেল বি ট্ৰিটেড এজ ফ্ৰেচ টু ট্ৰান্সফাৰ এপ্লিকেশ্যনছ এণ্ড ফ্ৰেচ টু এপ্লিকেশ্যনছ চিট টিল 31 মাৰ্চ 2023 ভিতৰত যিসকলে 2022 বৰ্ষৰ 1 ডিচেম্বৰৰ পৰা 31 ডিচেম্বৰৰ ভিতৰত আবেদন কৰিব তেওঁলোকক দ্বিতীয় পৰ্যায় বা ছেকেণ্ড ফেজ হিচাপে গণ্য কৰিব আৰু কাম কাজখিনি বা তেওঁলোকৰ ট্ৰান্সফাৰ কাম কাজখিনি সম্পূৰ্ণ কৰিব বুলি আজি এছ এন চৌধুৰী ইতিমধ্যে এপ্ৰুভ কৰিছে বা তেওঁ ছিগনেচাৰ দিছে। গতিকে এইটো আছিলে শিক্ষাগুৰুসকলৰ কাৰণে বা যিসকলে আমি ট্ৰান্সফাৰ বিচাৰি আছিলে তেওঁলোকৰ কাৰণে এইটো আমি অফিচিয়েল খবৰটো জনালোঁ। লগতে ইতিমধ্যে জিলাই জিলাই বা ব্লকে ব্লকে ৰেচনেলাইজৰ কাৰণে ফাইল প্ৰস্তুত কৰি আছে ব্লকবিলাকত। আৰু লগতে মানে ৰেচিঅ' অনুসৰি যিসকল স্কুলবিলাকৰ ৰেচিঅ' অনুসৰি ৰেচনেলাইজ কৰিব আৰু ইয়াৰ পিছতে এই ফাৰ্ষ্ট ফেজৰ ডাইৰেক্ট ট্ৰান্সফাৰ লিষ্টখন এপ্ৰুভ হ'ব বা ভেৰিফিকেশ্যনৰ কামখিনি এপ্ৰুভ হ'ব বুলি জানিব পৰা গৈছে। গতিকে এইখিনি হৈছিলে আজিৰ ভিডিঅ'ৰ মূল বিষয়বস্তু। গতিকে পুনৰবাৰ আপোনালোকক ধন্যবাদ জনাই ভিডিঅ'টো সামৰণি মাৰিছোঁ। এতিয়াও যদি আমাৰ চেনেলটো ছাবস্ক্ৰাইব কৰি থোৱা নাই, নিশ্চয় চেনেলটো ছাবস্ক্ৰাইব কৰি থ'ব। পৰৱৰ্তী পৰ্যায়ত পুনৰ লগ পোৱা প্ৰতিশ্ৰুতিৰে আজিলৈ ভিডিঅ'টো।